bambu siken on tim pojai এটা বম্বু চিকেন আছে এটা ছাগলী মাংস আছে বাহ জঙ্গার সুন্দরকে ভরাই টিপটিকে এটা ছাগলী মাংস মটন মটন হান্তি মটন এটো হান্তি হান্তি মটন এটো আমা অসমিয়াত টেকেলি বুলি কয় টেকেলিত বনুয়া মাংস টেকেলিত বনুয়া ছাগলী মাংস হান্তি মটন এ এনে দরে তয়ে কইছে বন্ধু সকলে মটকা মটন এ বন্ধু সকল দেইগে পানি দিবা দেই ওই নমস্কার এয়া ইয়া এনে ধরে তুই কই আছে চাওক আপোনালোকক দেখাইছো এ টেকেলিত বনোৱা হ হেই ৰাখা লাগিছিল বহুৱাগে খাসি মাংস অ চাউল কেজুৱা তৈয়াৰ হৈ গ'ল আমাৰ ইয়াত খালি আমি দা কটাৰী আৰু হেতাপাত দুহালংগ বস্তু ব্যৱস্থা ব্যৱহাৰ কৰিছোঁ তাৰপিছত আমি সব মাটিৰ বাচনতে আমি তৈয়াৰ কৰি আছোঁ বাঁহৰ চুঙা এইটো আনি থাকোঁতে ভাগি থাকিলে দেখুৱাবলৈ বেয়া লাগিছে তথাপিতো দেখুৱাইছোঁ চাওক আপোনালোকে এনেদৰে বৈ আছে জুৰি নন ষ্টপ পুঠি মাছো নহয় এই এইটো হেৰি মাছ এই পুঠি নিচিনা এইটো কি মাছ বুলি কয় ৰ এইটো মাছে মই পুঠি মাছ বুলি ভাবি আছিলোঁ লাচিছো লাচি এয়া মটকা চিকেন মটন ছাগলী মাংস টেকেলিত বনোৱা এয়া এনেদৰে তৈয়াৰ হৈ আছে এয়া বিলাহী বৰ্তমান 15 মিনিট সময় হৈ গৈছে এতিয়া আৰু আধা ঘণ্টা এনেদৰে টেকেলিতেই সিজি থাকিব ছাগলী মাংস বিলাহী খন্তেক সময়ৰ পিছত আপোনালোকক দেখুৱাম এনেদৰে আৰু আধা ঘণ্টা সময় সিদ্ধ হ'ব সিজাই থাকিব এয়া আপোনালোকক দেখুৱাইছোঁ চিকেন বম্বো চিকেন গৰমে গৰমে ফালিবলৈ চেষ্টা কৰিছে সেইটো কাৰণে অকণমান অসুবিধা হৈছে সেয়ে বম্বো চিকেন আপোনালোকে দেখিছে বম্বো চিকেন চাওক বম্বো চিকেন এনেদৰে তৈয়াৰ হৈ গৈছে এনেদৰে একদম সুন্দৰ হৈছে খাবলৈ বৰ টেষ্টি হৈছে মস্তি হৈছে এয়া বম্বো চিকেন বেম্বু চিকেন এইটো বেম্বু চিকেন বহুত টেষ্টি বস্তুটো বঢ়িয়া লাগিছে একদম সুন্দৰ হৈছে মই এতিয়ালৈকে খাবলৈ পোৱা নাই খাম মই খোৱাটো আপোনালোকক নেদেখুৱাওঁ বেম্বো চিকেন তৈয়াৰ হৈছে গৰম আছে এইটো বস্তুটো বৈদ্য গৰম বাঁহৰ চুঙাত বনোৱা হয় এইটো বহুত সোৱাদ আছে তেওঁ বহুত সোৱাদ পাইছে বৰ সোৱাদ আপোনালোকে আহিব এনেদৰে আমাৰ এই ভোজনশালীলৈ বম্বো চিকেন খাবলৈ আহিব বৰ সুন্দৰ হৈছে দেই এনেদৰে আহি আমি এয়া নিজৰ আজি জুৰি বৈ এটা পাৰতে বম্বো চিকেন আমি আনন্দ কৰিম সকলোৱে